নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ পল্লৱী বৰা বাইদেৱে তোমালোকক স্বাগতম জনাইছো ই কক্ষাৰ বিজ্ঞানৰ শ্ৰেণীকোঠালৈ আজি আমি পঢ়িম ক্লাছ ছিক্সৰ আমাৰ বিজ্ঞান পাঠ্যপুথিৰ বাৰ নম্বৰ অধ্যায়ৰ প্ৰাকৃতিক সম্পদৰ প্ৰশ্ন উত্তৰসমূহ আগৰ অধ্যায়ত ইতিমধ্যে আমি কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিছোঁ এই অধ্যায়ত আমি বাকীকেইটা প্ৰশ্ন উত্তৰ আলোচনা কৰিম এতিয়া এই প্ৰথম প্ৰশ্নটো চোৱা ইয়াত কি আছে বিকল্প শক্তি ব্যৱহাৰ কিয় কৰিব লাগে এতিয়া চোৱা আমি জানো প্ৰাকৃতিক সম্পদৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰিম হয় নে নহয় কিন্তু এই প্ৰাকৃতিক সম্পদসমূহৰ শক্তিসমূহ ব্যৱহাৰ কৰি থকাৰ পিছত এসময়ত কি হৈ যাব জানানে যিবোৰ অনবীকৰণযোগ্য সম্পদ হয় সেইবোৰৰ পৰিমাণটো কমি যাব বা শেষ হৈ যাব হয়নে তেতিয়া আমি কি কৰিব লাগিব জানানে বিকল্প শক্তিৰ ব্যৱহাৰ কৰিব লাগিব কিয় কৰিব লাগিব জানানে এয়া চোৱা ইন্ধন ব্য বায়ুৰ প্ৰদূৰ্ষনৰ সৃষ্টি কৰে যেনে আমি খৰি জ্বলালে বেছি ধোঁৱা ওলায় হয়নে নহয় ঠিক তেনেদৰে ই কি কৰে জানানে বায়ু প্ৰদূৰ্ষনৰ সৃষ্টি কৰে ই শেষ হৈ যাব পাৰে আৰু ই এদিন শেষ হৈ যাবও পাৰে সেয়েহে পৰিৱেশ সংৰক্ষণ কৰিবলৈ আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে শক্তি সংৰক্ষণ কৰিবলৈ সৌৰশক্তি বায়ু শক্তি আদি বিকল্পৰ শক্তি ব্যৱহাৰ কৰিব লাগিব এই জীৱাশ্ম ইন্ধনটো এদিন নহয় এদিনটো শেষ হৈ যাব হয় নে নহয় সেইকাৰণে সেইবোৰক আমি ভৱিষ্যত প্ৰজন্মই ব্যৱহাৰ কৰিব পৰাকৈ সংৰক্ষণ কৰিব লাগিব আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব জানানে সৌৰশক্তি বায়ু শক্তি আদি ব্যৱহাৰ কৰি কিছুমান বিকল্প শক্তিৰ উৎস উৎপাদন কৰি লব লাগিব বুজিছা তাৰ পাছত চোৱা তাপ ব্যৱহাৰ কৰি পোৱা শক্তিক কি শক্তি বোলা হয় এতিয়া সূৰ্যৰ তাপক আমি পাওঁ আৰু সেই শক্তিটো বুলি কয় চোৱা সূৰ্যৰ তাপ ব্যৱহাৰ কৰি পোৱা শক্তিক সৌৰশক্তি বোলা হয় এতিয়া সূৰ্যৰ তাপৰ ফলত আমি যিটো শক্তি লাভ কৰো সেই শক্তিটোক কি কয় জানানে সৌৰশক্তি বুজিছা তাৰ পাছত চোৱা বায়ুকল কি বায়ুকলত কি কি শক্তি ব্যৱহাৰ কৰা হয় এতিয়া বায়ুকল কাক বোলে আৰু বায়ুকলত আমি কি কি শক্তি ব্যৱহাৰ কৰোঁ তাকে চাওঁ আহা বায়ুকল হৈছে এনে যন্ত্ৰ যি বতাহৰ শক্তি ব্যৱহাৰ কৰি বিদ্যুৎ উৎপাদন কৰে এতিয়া বায়ুকল হৈছে এনে এটা যন্ত্ৰ যিটোৱে কি কৰে জানানে বায়ুৰ শক্তিটো ব্যৱহাৰ কৰি অৰ্থাৎ তাৰ পাংখা থাকে হয়নে যেনেদৰে তোমালোকৰ ঘৰৰ ফেনৰ পাংখা থাকে সেই বায়ুকলৰ তেনেকে পাংখা থাকে সেই পাংখা কেইখনত যেতিয়া বতাহ লাগে তেতিয়া সেইটো চলিবলৈ আৰম্ভ কৰে তাৰ ফলস্বৰূপে এই বায়ু কলে কি কৰে জানানে সেই বতাহৰ সেই শক্তিটো বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰে বুজিছা ই মাটিৰ পৰা অলপ ওপৰত থকা এটা ডাঙৰ পাংখাযুক্ত টাৱাৰ বুজি পাইছানে বায়ুকলত বায়ু শক্তি ব্যৱহাৰ কৰা হৈছে এতিয়া বায়ুকলত আমি কি শক্তি ব্যৱহাৰ কৰো বায়ু শক্তি ব্যৱহাৰ কৰিছো তাৰ পাছৰ প্ৰশ্নটো চোৱা বায়ু ব্যৱহাৰ হোৱা দুটা কাৰ্যৰ বিষয়ে লিখা এতিয়া বায়ু ব্যৱহাৰ কৰি আমি কি কি কাৰ্য কৰো তাৰে দুটা কাৰ্য ইয়াত লিখিব গৈছে এয়া চোৱা বায়ু ব্যৱহাৰ হোৱা দুটা কাৰ্যৰ বিষয়ে তলত আলোচনা কৰা হৈছে কি কি চোৱা নাম্বাৰ ওৱান বায়ুকলৰ জৰিয়তে বিদ্যুৎ উৎপাদন কৰা এতিয়া বায়ুকলৰ জৰিয়তে আমি কি কৰিব পাৰো বিদ্যুৎ শক্তি উৎপাদন কৰিব পাৰো বায়ুৰ গতি বায়ুকল চলোৱা হয় এতিয়া বায়ুৰ গতিটো ব্যৱহাৰ কৰি আমি বায়ুকলাৰ জৰিয়তে বিদ্য়ুত উৎপাদন কৰা হয় আৰু সেই বায়ুৰ শক্তিটোক আমি বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰিব পাৰো তেনেদৰে নাম্বাৰ টু চোৱা উৰাজাহাজ আৰু পেৰাচুট চলোৱা এতিয়া উৰাজাহাজ এৰোপ্লেন তোমালোকে উৰা দেখিছা হয়নে আৰু পেৰাশ্বুট যে উৰা দেখিছা এইবোৰ কিহৰ সহায়ত উৰে জানানে বায়ুৰ শক্তিৰ ওপৰত অৰ্থাৎ বায়ুৰ কাৰণেহে উৰে উৰাজাহাজ পেৰাশ্বুট পাল তৰা নাও আদি চলাওতে বায়ুৰ প্ৰয়োজন হয় এইবোৰ চলাওঁতে কি হয় জানানে বায়ুৰ প্ৰয়োজন হয় বুজিছানে তাৰ পাছত চোৱা বতাহ যে শক্তি তাক বুজিবৰ বাবে তুমি দেখি থকা এটা উদাহৰণ দিব গৈছে এতিয়া বতাহ যে শক্তি তাক বুজিবৰ কাৰণে আমি কেনেকুৱা ধৰণৰ উদাহৰণ লব পাৰো চাৱা বতাহ শক্তি তাক বুজিবৰ বাবে আমি তলত দিয়া ধৰণে উদাহৰণ দিব পাৰো এটা চকৰি বতাহত ঘূৰিছে তুমি যদি এটা চকৰি লৈ পেলাই ফেনখনৰ তলত ৰৈ থকা বা চকৰিটো লৈ পেলাই যদি তুমি ৰাস্তাত খোজকাঢ়ি থকা বা দৌৰি থকা তুমি কি দেখিবা চকৰিটো ঘূৰিবলৈ আৰম্ভ কৰিছে হয়নে বতাহ দেখা নাযায় কিন্তু চকৰি ঘূৰাৰ পৰা আমি অনুভৱ কৰিব পাৰো যে বতাহত শক্তি আছে এতিয়া চোৱা আমি বতাহটো নেদেখো হয় নে নহয় কিন্তু সেই চকৰিটো যে ঘূৰিলে আমি তেতিয়া গম পাম কি জানানে চকৰি ঘূৰাবলৈ বতাহৰ শক্তি আছে বুজিছা ইয়াৰ শক্তিয়ে কোনো বস্তু ঘূৰাই দিব পাৰে সেয়েহে বতাহ হৈছে এক শক্তি অৰ্থাৎ বতাহৰ এনে কিছুমান শক্তি আছে যি শক্তি কি কৰে জানানে বস্তুক এটাক ঘূৰাব পাৰে সেয়েহে বতাহ হৈছে এক শক্তি বুজিছা সেয়েহে বতাহ হৈছে শক্তিৰ এটা ৰূপ সেইকাৰণে বতাহক আমি শক্তিৰ এটা ৰূপ বুলি কব পাৰো বুজিছা নে তাৰ পাছত চোৱা ৰ'দ দিয়া বতৰত পানী ভৰ্তি পাত্ৰ এটা পানীখিনি গৰম হয় বুলি তোমালোকে জানা সূৰ্যৰ পৰা পোৱা এই টাব ব্যৱহাৰ কৰি আৰু কি কামত কৰিব পাৰি এতিয়া চোৱা ৰ'দত যদি পানী আমি ভৰ্তি পাত্ৰ এটা বা বাল্টি এটা যদি আমি ৰ'দত থৈ দিওঁ পানী ভৰ্তি কৰি অলপ দেৰি পাছত তুমি কি দেখিবা পানীখিনি গৰম হৈ গৈছে হয়নে গতিকে চোৱা সূৰ্যৰ পৰা পোৱা এই টাবটোক আমি অন্য কি কি কামত ব্যৱহাৰ কৰিব পাৰো এয়া চোৱা সূৰ্যৰ পৰা পোৱা টাব ব্যৱহাৰ কৰি আমি বহুতো উপকাৰী কাম কৰিব পাৰো আমি বিভিন্ন ধৰণৰ কাম কৰিব পাৰো গম পাইছানে এয়া চোৱা ইয়াৰে কিছু উদাহৰণ তলত দিয়া হৈছে সূৰ্যৰ টাব ব্যৱহাৰ কৰি পানী তলাই জীৱাণুমুক্ত কৰিব পাৰি এতিয়া চোৱা সূৰ্যৰ তাপ ব্যৱহাৰ কৰি পানী উতলাই আমি কি কৰিব পাৰো জানানে জীৱাণুমুক্ত পানী যিবোৰ অনুজীৱ বা বেক্টেৰিয়া থাকে বা জীৱাণু থাকে সেইবোৰক আমি ধ্বংস কৰিব পাৰো হয়নে সৌৰ পেনেলৰ জৰিয়তে সূৰ্যৰ টাব আৰু পোহৰ বিদ্যুতলৈ পৰিণত কৰিব পাৰি জানানে আৰু যিবোৰ চলাৰ পেনেল বা সৌৰৰ পেনেল কলা কলা নিচিনা বা নীলা নিচিনা তোমালোকে কিছুমান বৰ্ড ঘৰৰ চাদৰ ওপৰত বা দলং আদিবিলাকত তোমালোকে দেখিবা হয়নে সেইবোৰে কি কৰে জানানে সূৰ্যৰ তাপ আৰু পোহৰক কি কৰে জানানে বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰে বুজিছা শীতকালত ঘৰ আহ উমান কৰি ৰাখিবলৈ চ'লাৰ হিটাৰ ব্যৱহাৰ কৰিব পাৰি এতিয়া চোৱা শীতকালত ঘৰটোক আমি উমাল কৰি ৰাখিবলৈ আমি কি কৰিব পাৰো জানানে চলাৰ হিটাৰ আমি ইউজ কৰিব পাৰো বুজিছা তাৰ পাছত চোৱা পেট্ৰল ডিজেল আদিক কিয় অনবীকৰণ যোগ্য প্ৰাকৃতিক সম্পদ বোলা হয় এতিয়া পেট্ৰল ডিজেল এইবোৰক কিয় অনবীকৰণযোগ্য প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় চোৱা পেট্ৰল ডিজেল আদিক অনবীকৰণযোগ্য প্ৰাকৃতিক সম্পদ বোলা হয় কাৰণ এবাৰ ব্যৱহাৰ কৰাৰ পিছত

পেট্ৰল ডিজেলক আদিবীকৰণকৰণযোগ্য় সম্পদ তুমি নিজৰ ঘৰত সংৰক্ষণ কৰিবলৈ কি কি কৰিব পাৰে এতিয়া কিছুমান সম্পদ যিবোৰ আমি পুনৰ নিজে উৎপাদন কৰি লব নোৱাৰো হয় নে নহয় সেনেকুৱা প্ৰাকৃতিক সম্পদ বিলাকক তুমি ঘৰতে সংৰক্ষণ কৰিবলৈ কি কি ব্যৱস্থা লবা এয়া চোৱা অনবীকৰণযোগ সম্পদ নিজৰ ঘৰত সংৰক্ষণ কৰিবলৈ আমি এনেধৰণৰ কাম কৰিব পাৰো যেনে গাড়ী চলাবলৈ গেছ বা পেট্ৰল সুৰক্ষিত আৰু যুক্তিসংগত পৰিমাণত ব্যৱহাৰ কৰা এতিয়া চোৱা গাড়ী চলাবলৈ আমি যিটো গেছ বা পেট্ৰল ইউজ কৰোঁ হয়নে সেইটো যাতে আমি সুৰক্ষিত হিচাপে আৰু সংৰক্ষণ কৰি চলাব পাৰোঁ এতিয়া ধৰা তুমি বোলে ট্ৰেফিক জামত ফচি আছা এতিয়া ট্ৰেফিক জামৰ চিগনেলটো বহুত দেৰিলৈকে আছে তেতিয়া তুমি কি কৰিব পৰা জানানে গাড়ী ষ্টাৰ্ট বন্ধ কৰি থব পাৰা এনেকৈ তুমি পেট্ৰল টো সংৰক্ষণ কৰিব পাৰিবা অনবীকৰণযোগ সম্পদৰ সলনি পুনৰ ব্যৱহাৰযোগ্য় সামগ্ৰী বেছিকৈ ব্যৱহাৰ কৰাৰ চেষ্টা কৰিব পাৰো আৰু লগতে অনবীকৰণ সম্পদৰ ব্যৱহাৰৰ সলনি আমি কি কৰিব পাৰো যিবোৰ সম্পদ আমি এনেকুৱা সম্পদক বা পুনৰ ব্যৱহাৰযোগ্য় কিছুমান সামগ্ৰীক আমি কি কৰিব পাৰো জানানে বেছিকৈ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব পাৰো বুজিছা এনেকেও আমি প্ৰাকৃতিক সম্পদ যিবোৰ অনবীকৰণযোগ্য় হয় সেইবোৰক আমি এনেকৈ সংৰক্ষণ কৰি ৰাখি ৰাখিব পাৰো বুজিছা তাৰ পিছত চোৱা পৃথিৱীৰ বেছি অংশ পানীৰে আগোৰা যদিও উপযোগী পানীৰ মাত্ৰা অতি নগন্য এতিয়া পৃথিৱীখন বেছিভাগেই পানী আছে কিন্তু আমি খোৱাৰ মাত্ৰা বা খোৱাৰ বা ব্যৱহাৰ কৰা পানীৰ মাত্ৰাটো বহুত কম সেয়েহে পানীৰ অবাবতে যাতে নষ্ট নহয় তাৰ বাবে তুমি লগৰ বন্ধু বান্ধৱীক কেনেদৰে সচেতনতা কৰিবা এতিয়া পানী যেতিয়া শেষ হৈ যাব তেতিয়া আমাৰ বহুত অসুবিধাৰ সৃষ্টি হ'ব নহয় জানো গতিকে পানীৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি যাতে অবাবত পানীখিনি খৰচ কৰি নেপাওঁ বন্ধু বান্ধৱীক সচেতন কৰিব লাগিব আৰু এই কাৰণে কেনেদৰে সচেতন কৰিবা সেইটো চোৱা পানী অবাবত যাতে নষ্ট নহয় তাৰ বাবে মই আৰু লগৰ বন্ধু বান্ধৱীক এনেদৰে সচেতন কৰিম কেনেদৰে সচেতন কৰিবা চোৱা বৰষুণৰ পানী সংৰক্ষণৰ বিষয়ে বুজাম আৰু তুমি কি কৰিব পাৰিবা বৰষুণৰ পানী সংৰক্ষণ কৰিব পাৰো তাৰ বিষয়ে টেপ বন্ধ ৰাখিব লাগে দাঁত ভহি থাকিবা সেইটো সময়ত টেপটো এনেই খুলি নথবা বুজিছানে যেতিয়া তুমি মুখখন ধুবা তেতিয়াহে তুমি টেপটো আকৌ খুলি ল'বা বা চুলি ধুই থাকোতে তুমি টেপটো যদি তোমাৰ বোলে চেম্পু লগাই আছা সেই সময়ত তুমি পানীৰ টেপটো বন্ধ কৰি থবা আৰু যেতিয়া তুমি চুলিখিনি ধুবা তেতিয়া টেপটো খুলি লব পাৰিবা বুজিছা তেনেদৰে বাচন ধুতে বাচন খিনি যেতিয়া তুমি ঘঁহি আছা তেতিয়া তুমি টেপটো বন্ধ কৰি থবা আৰু যেতিয়া বাচন খিনি ধুবা তেতিয়া তুমি টেপটো অন কৰি লবা পানী ব্যৱহাৰ কৰাৰ সময়ত পানীৰ অপচয় নোহোৱাকৈ ব্যৱহাৰ কৰিব লাগিব এতিয়া পানী ব্যৱহাৰ কৰি থকা অপচয় নহয় এনেই যাতে পৰি নাথাকে সেইটো তোমালোকে লক্ষ্য কৰিব লাগিব তোমালোকে যদি পানীৰ টেপ কৰবাত খোলা দেখিছা বা ক'ৰবাত পানীৰ টেপ বেয়া হৈ থকা দেখিছা তোমালোকে ডাঙৰৰ সহায়ত সেই টেপটো ঠিক কৰিবলৈ চেষ্টা কৰিবা যাতে পানীবোৰ এনে অভাৱত অপচয় নহয় বুজিছা তাৰ পাছত চোৱা বৰ্তমান সময়ত চৰকাৰে প্ৰচুৰ পৰিমানে গছ পুলি ৰোপনৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছে তোমালোকৰ বিদ্যালয়ত চৰকাৰী কাৰ্যসূচীৰ বাহিৰেও বেলেগ বেলেগ সময়ত গছ পুলি ৰুৱানে ৰোৱা যদি কি উপলক্ষে ৰোপন কৰা এতিয়া চোৱা বৰ্তমান সময়ত চৰকাৰে কি কৰিছে জানানে প্ৰচুৰ পৰিমাণে গছ পুলি ৰোপনৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কৰ্মসূচী হাতত লৈছে হয়নে আৰু তেনেকে তোমালোকে বিদ্যালয়ত নিশ্চয় তোমালোকে কিটচেন গাৰ্ডেন বনাইছা হয়নে পাচলি বাৰী বনাইছা আৰু তেনেদৰে ফুল ৰুই পাই

লিখিব লাগিব বুজিছা নে তাৰ পাছত চোৱা প্ৰাকৃতিক সম্পদ সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰে লোৱা কাৰ্য অথবা এটা দিৱসৰ নাম লিখা এতিয়া চোৱা এতিয়া তোমালোকে সংৰক্ষণৰ কাৰণে চৰকাৰে বিভিন্ন কাৰ্যসূচী হাতত লৈছে হয়নে যেনে বসুন্ধৰা দিৱস হয়নে জল দিৱস বা ধৰা বিশ্ব পৰিৱেশ দিৱস হয় নে নহয় তোমালোকে ইয়াত আহ লোৱা এটা কাৰ্যসূচী চৰকাৰে যিকোনো লোৱা এটা কাৰ্যসূচী নহলে তোমালোকে বিদ্যালয়ত লোৱা কি পাঁচ জুন দিনাখন তোমালোকে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়নে সেই কাৰ্যসূচীটোৰ নাম ইয়াত লিখি দিব পাৰিবা বুজিছা তাৰ পাছত চোৱা বৰ্তমান সময়ত দিনক দিনে পৃথিৱীত উষ্ণতাৰ পৰিমান বৃদ্ধি হব ধৰিছে এই উষ্ণতাৰ বৃদ্ধি ৰোধ কৰিবৰ বাবে তুমি বন্ধু বান্ধৱীৰ সৈতে লগ হৈ কি পদক্ষেপ হাতত লব পাৰা এখন আঁচনি যুগুত কৰা এইবোৰ আচলতে কি কৰিব লাগিব জানানে পৃথিৱী এতিয়া আমি দেখিছো পৃথিৱীখন কি হৈছে উষ্ণতা বৃদ্ধি পাবলৈ ধৰিছা নে যিটো গ্ল'বেল ৱাৰ্ম ৱাৰ্মিং বুলি আমি কওঁ হয় নে নহয় সেই উষ্ণতা বৃদ্ধিৰ ক্ষেত্ৰত মানে সেই বৃদ্ধিটো যাতে আমি ৰোধ কৰিব পাৰো তাৰ কাৰণে তোমালোকে তোমালোকৰ বন্ধু বান্ধৱী সৈতে লগ লাগি কি পদক্ষেপ লব পাৰা এই ধৰা তোমালোকে বোলে নিজৰ নিজৰ জন্মদিনত একো একোটা গছ পুলি ৰোপন কৰিছা বিশ্ব পৰিৱেশ বিদ্যালয়ত গছ ৰোপন কৰাৰ লগতে ৰাস্তাৰ কিনাৰে কিনাৰে ঠাইত বিলাকত গছ পুলি ৰোপন কৰিছা হয়নে এইবোৰ কৰিলে কি হয় জানানে এইবোৰ কৰিলে আমাৰ প্ৰকৃতিয়ে অৰ্থাৎ গছ গছনিয়ে পৰিৱেশৰ উত্তাপটো কমাই ৰাখে বুজিছা নে এতিয়া বায়ুমণ্ডলত আমি যিমান প্ৰদূষণ সৃষ্টি কৰিছো তাৰ ফলস্বৰূপে কি হৈছে জানানে কাৰ্বনৰ মাত্ৰাটো বাঢ়ি গৈছে আমি দিনে দিনে বহুত গাড়ী চলাবলৈ বায়ুণ্ডলত গছ বিলাক পুনৰ ৰোপন কৰো গছে বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডটো শোষণ কৰি বায়ুমণ্ডলৰ প্ৰদূষণ ৰোধ কৰিব পাৰে বুজিছানে এনেকুৱা ধৰণৰ কি কি কাৰ্যসূচী লবা তাৰ কাৰণে তোমালোকে প্ৰজেক্টৰ নিচিনাকি সেইটো বনাব লাগিব বুজিছা তাৰ পাছত চোৱা

এতিয়া কাপোৰ ধুওঁতে চাৰ্ফৰ সহায়ত যেতিয়া কাপোৰ ধুবা তেতিয়া কাপোৰ ধোৱাৰ পাছত চাৰ্ফৰ পানীখিনি থাকি যাব হয় নে নহয় সেই পানী খিনিৰে হয়তো তুমি তোমাৰ ঘৰৰ বাৰাণ্ডাখন এনেকে তোমালোকে চাফা মুচিবলৈ ব্য়ৱহাৰ কৰিব পাৰিবা হয়নে যাতে পানীক আমি যে পুনৰ ব্যৱহাৰ কৰিব পাৰো সেইটো কাম আমি কৰিব লাগিব আৰু লগতে চোৱা তোমালোকে চাউল ধুলা মাহঁতে চাউল ধোৱা পানীখিনি তোমালোকে পেলাই নিদি তোমালোকে ফুলৰ গুড়িটো দিব পাৰা হয় নে নহয় এনেকে ধৰণে পানীৰ অপচয়টো আমি ৰোধ কৰিব পাৰো আৰু পানীৰ যাতে আমি পুনৰ ব্যৱহাৰ কৰিব পাৰো তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব আৰু তোমালোকে ঘৰত এনেকুৱা কিবা কাৰ্যসূচী কৰা নেকি যাতে পানীখিনি পেলাই নিদি সেই পানীখিনি পুনৰ ব্যৱহাৰ কৰিবৰ উপযোগী কিবা কাম কৰা নেকি সেইখিনি যদি কাম কৰা তেনেহলে তুমি ইয়াত লিপিবদ্ধ কৰি ৰাখিব পাৰা বুজিছা ইমানখিনিলৈকে চাগে তোমালোকে বুজি পাইছা ভালদৰে পঢ়া শুনা কৰি থাকিবা পুনৰ লগ পাম নমস্কাৰ ধন্যবাদ